তাই মাথো চিঞৰ এটা হে শুনিছিলো এতিয়া মই ঘৰত হাত সাৱতি বহি থাকিম কিয় আপোনাৰ মনৰ অৱস্থা বুজিছো বাইদেউ আপোনাৰ লগতে আমি সকলো বুৰুচিন দুখত ভাগি পৰিছো কিন্তু মাধুৰ্য্য ভিন্দে এতিয়া আপোনাক যাব দিব মানা কৰিছিল কালি আপুনি কাটি কাটি ক'ব নোৱাৰা হৈ গ'ল তাৰপিছত এতিয়া আপুনি অলপ সুস্থ হৈছেহে আপুনি এতিয়া এনেকৈ যাব নোৱাৰে মোৰ দায়িত্বত আছে আপুনি আকৌ যদি মই এনেকৈ আপোনাক পঠিয়াই দিওঁ অকল সৰে যাবলৈ পিছৰ ৰণে মোকে খং কৰিব মই কালি কান্দি ভাগৰি পৰিছিলোঁ

আৰু আজি আজি আমাৰ লগতে কি হয় ক'ত আছে মাজনী জনী পাৰা যদি তুমি আমাক ক্ষমা কৰি দিবা তোমাৰ চিঞৰ শুনি আমি দৌৰি গৈছিলোঁ কিন্তু তোমাক নাপালোঁগৈ ক'ত আছা তুমি আমি বিচাৰি উলিয়াব পৰা নাই তোমাক মাজনী তোমাৰ মম আৰু পাপা আজি অসমৰ্থ হৈ গৈছে অসমৰ্থ আমি আজি মই তোমাক কথা এটা কওঁ কালিৰ পৰা কম কম বুলি ভাবি আছিলো কিন্তু মোৰ বাৰে বাৰে বাস কৰা প্ৰমিচটোৰ মনত পৰি যায় আজি মই সেই প্ৰমিচ নাৰাখো

বাৰ পানীলৈ যোৱা নাই হাতো দিব নাজানো ৰজিবাই দিবলৈ কৈছিল আৰু জিগুগুণ্ডাৰ কণ্টেক্ট নাম্বাৰটো লৈ মই ৰজিবাক দিছিলো ইমান বিপদৰ মুখলে ঠেলি দিলে মই বা কিবা বাৰু মানা কৰিছিলোঁ বায়ে মোৰ কথা নুশুনিলে বায়ে মোক প্ৰমিছ কৰালে মই কাকো কথাবোৰ নক'বলৈ আই এম চৰি চৰি জেট ভাই কিন্তু এইবোৰ কথা পাপা আৰু মাক নক'বা না প্লিজ মোক মাৰি পেলাব পাপাই মোৰ মাজনীয়ে মোক ইমান ডাঙৰ ফাঁকি দিলে ৰৌজিয়ে কোনোদিন মিছা কথা নোকোৱা ছোৱালীজনীয়ে মইতো তাইক মিছা পাতিব মানা কৰিছিলোঁ তাৰপিছতো তাই মোক আৰু মাধুৰ্যক ফাঁকি দিলে ক'ত আছে গৈ মাজনী কলৈ নিলে জিগুৱে জিগু কিমান গুণ্ডা সেই কথাটো তাইতো নাজানে আমিহে জানো মই বা কৈছিলো জিগু বহুত গুণ্ডা কিন্তু নাই বায়ে নুশুনিলে বায়ে তাৰ লগত ফ্ৰেণ্ডশ্বিপ ৰাখি এইকেইদিন কথাই পাতি আছিল বায়ে কোৱা মতে তাই জিগুক বোলে ভাল কৰিব ভাল ল'ৰা কৰিব কিন্তু কালি কালি পুলিচৰ লগত যাওঁতেচোন জিগুৰ ঘৰত নাই বুলি ক'লে পুলিচে চেকিং কৰিম বুলিও কৈছিল ঘৰ চেকিং কৰিলে গাঁৱৰ প্ৰতি ঘৰ মানুহতে চেকিং কৰিছিলে চোন জিগুহঁতৰ ঘৰতো চেকিং কৰিছিলে চোন নাপালে চোন কিজানি জিগুৱে ক'ৰবাত ৰাখিছে গৈ বাঘ নাই তেনে হ'ব নোৱাৰে মোৰ মাজনীৰ লগত জিগুৱে একো অন্যায় কৰিব নোৱাৰে মই মই কাক কম গৈ সেইবোৰ কথা মই মই ক'ত বিচাৰোঁ মাজনী আৰু এটা কথা জেঠাই যিবোৰহঁতৰ ঘৰৰ মানুহৰ পুলিচৰ লগত ভাল মানে এইখন থানাৰ লৈ আমাৰ থানালৈ যিমানেই অচিয়াই সেইবোৰ চব পতাই লয় সিহতে টকা খুৱায় সিহঁতৰটো বহুত টকা সিহঁতে দুৰ্নীতিও কৰে নহয় সেইবোৰো বহুত ধৰা নপৰে সিহঁতৰ সিহঁতৰ পুলিচৰ লগত হাত আছে কিজানি পুলিচে ফাঁকি দিছে

তোৰ মৰমৰ ছোৱালীজনী যে আজি মোৰ লৰাৰ মোৰ বোৱাৰী হল তই মোৰ নহলে কি হল তোৰ ছোৱালীয়ে মোৰ লৰাৰ হল এতিয়া তই মোৰ বিয়নী হলি মাধুৰ্য তই বৰ ডাঙৰ ডাঙৰ কথা ক নহয় এতিয়া তোৰ জীয়েক বিচাৰি পোৱা নাই কিয় পুলিচ পঠিয়াইছ পুলিচ যে আমাৰ হাতৰ মুঠিত এইটো নাজান তহতো ডাঙৰ ব্যৱসায়ী তহঁতৰো বহুত টকা কিন্তু সেইখন থানাৰ পুলিচেতো তহঁতক চিনি নাপায় তহঁতৰটো এতিয়া চহৰতহে লেন দেন পিছে ছোৱালীজনী সৰুতে দেখিবলৈ খাই লা ৰদালিয়ে আছিল এতিয়াবা কেনেকুৱা চেহেৰা তাই দেখাইয়ে নাই মই উম তাইকতো দৰ্জা খুলি দিবলৈ যি গুৱে মানা কৰি থৈ গৈছে নখলো পিছত কোনে কলে সেইজনীৰ ৰদালিৰ ছোৱালী বুলি তোক কিয় লাগে এইবোৰ কথাত মাত মাতিবলৈ যাহ তই মাথো তোৰ বোৱাৰী আদৰাৰ ব্যৱস্থা কৰ আপুনি তেনে কৈ কলে নহয় নহয় লোকৰ ঘৰৰ ছোৱালী এজনী এনে কৈ লৰাতে হোমাই আছিল হব নেকি তাৰটো এতিয়া বিয়া পতা বয়ো হোৱা নাই কে আগতে এজনী ছোৱালী আনি সে পুলিচ কেছ হল আৰু এতিয়া কোনে কৈছে তাৰ বিয়া পতাৰ বয়ো হোৱা নাই তাৰ 22 বছৰ হল সি বিয়া পাতিব পাৰে এতিয়া জানো আপোনালোক দেউতা কাৰো পুতেকে হে জানে পিছে কক শুন মুখ কথা কথাটো সেইজনী বাৰু ৰডালি ছোৱালী নেকি মই মুখখন দেখাই নাই ফটোখন দেখুৱাইছিল অথনি ৰডালি জীয়ে কয়

কিন্তু পুলিশে মোক বিচাৰি নাপালে কিয় ইহঁতে হয়তো কিবা এটা কৰিলে পুলিচকো মইতো ৰুমটোৰ কাষলৈ পুলিচ অহাৰো গম পাইছিলোঁ মই জানো মই বাৰু পাপা তোমালোকে মোক বহুত বিচাৰিছা আজি মই এই অৱস্থাত আছো মাথো মই তোমালোকৰ কথা নুশুনাৰ বাবে তোমালোকক মিছা মাতি আজি মই পস্তাইছোঁ কিয় মোর মাত কোনেও নুখুনিলে মই ইমান জিয়র উতেও পুলিশ আহুতেও পুলিশে মোর মাত নুখুনিলে নে মোর ম মারু পাপা তোমা লোক আহা ইয়ালই হয়তো আহিছা মা জনিও ঘরত কোনো নাই কে মই তোমার লগে দুখার কথা পাতিম বলি দরজা খন কাখলে আহিছো মোক তুমি এটা কথা কোয়াছন তুমি বারু রোডালি নেকি তোমার মা নাম্বারু রোডালি নেকি হয় ভন্টি মই মই ৰতালি ছোৱালী মোৰ মা নাম ৰতালি হয় আপুনি কোনো মোক প্লিজ ইয়াৰ পৰা মুক্তি দিয়ক প্লিজ মই যিকোৰ মাক মই নোৱাৰো তোমাক মুক্তি দিব ইহঁতে মোকো মাৰিব প্লিজ আণ্টি মই আপোনাৰ একো হ'ব নিদিওঁ প্লিজ আপুনিও এগৰাকী মা মা হয় সেইবাৰ মাৰ কথা ভাবকচোন মোৰ মা কেনেকুৱা হৈছে কালিৰ পৰা মায়ে মোক কত আছো কি কৰিছো একো খবৰেই পোৱা নাই মোৰ মাউ কেনে কৈ আছে বাৰু হেবাৰ মোৰ মাৰ কথা ভাবক মোৰ কথা ভাবক আজি যদি আপোনাৰ জিগু আপোনাৰ বুকুত ভাষাত না থাকিলে হয় তেতে কেনে পালে হয় তুমি বহুত বুজন ছোৱালি মই বুজিছো তোমাৰ মায়ে ইমান বুজন তুমি কিয় অবুজন হবানো কিন্তু কি কৰিবা মোৰ হাতত উপায় নাই কথা সু আনটি আপুনার মই একো হবনি দু প্লিজ মোক হেল্প করক প্লিজ প্লিজ আনটি মোক হেল্প করক মোক মুক্তি দিও প্লিজ মোর মা আর পাপা বহুত কষ্টত আছে প্লিজ মই যে কালি কাম করা மனுজনৰ হাতত ভাত দিছিলু খালে নে আৰু আজি ৰাতিপুৱা যে চা দিছিলু খালে নে কেনে কই খাম মই আনটি মোর মোর মা আৰু বাবাে খোৱা নাই প্লিজ মুক্তি দিও এবৰ বাতি হব না প্লিজ